ইসরায়েলে হয়তো এতিয়া ব্যবহার করিব আইরন বিম ইসরায়েলৰ টি এয়ার ডিফেন্স সিস্টেম আইরন ডোম ইয়া আইরন ডোমৰ হেহতিয়া কৈ খুব চৰ্চা চলিছে ইসরায়েল হামাসৰ যুদ্ধৰ মাজত হামাসে যেতিয়া 20 মিনিট মানৰ ভিতৰতে হাজাৰ হাজাৰ ৰকেটৰে ইসরায়েলৰ আকাশত বৰখন কৰিছিল ৰকেটৰ বৰখন মিছাইলৰ কৰিছিল তেনে পৰিপ্ৰেক্ষিতত আইরন ডোমে কেনেকৈ সহায় কৰিলে সফলতা বিফলতা এইবোৰ গোটেই চৰ্চা গোটেই পৃথিৱী জুৰি চলিছে কিন্তু তাৰ মাজতে ইসরায়েলে এইবাৰ আইরন ডোমৰ উপৰিও আইরন বিম ব্যৱহাৰ কৰিব নেকি কেহতিয়া কৈ এই ধৰণৰ চৰ্চা কিছু আৰম্ভ হৈছে আইরন বিম কি আৰু আইরন বিমে কেনেকৈ সহায় কৰে আইরন বিমে কত কাম দিয়ে এই গোটেইখিনি কিছু তথ্য আপোনাৰ বাবে লৈ আহিছো মই গীতাশ্রী আইরন বিম ই এটা হৈছে লেজাৰ বেসড এটা মিছাইল ডিফেন্স সিস্টেম এতিয়া ই কেনেকৈ কাম কৰে অনুমান হয়তো আপুনি নিশ্চয়কৈ কৰিছে আইরন ডোমে প্ৰতিহত কৰিছে ইসরায়েলৰ আকাশত যি ধৰণৰ ৰকেটৰ বৰষুণ হৈছে আইরন ডোমে ইয়াক প্ৰতিহত কৰিছে কিন্তু আইরন বিমৰো নিজৰ কিছু বিশেষত্ব আছে আৰু ইয়াক তুলনাও কেতিয়াবা কৰা হৈছে আইরন ডোমৰ সৈতে বা আইরন ডোমতকৈ কিমান পৃথক আৰু ইসরায়েলৰ এই যি অস্ত্ৰ এই যি ডিফেন্স সিষ্টেম ইয়াক আচলতে পোনপ্ৰথমবাৰৰ বাবে 2014 চনতে যদিওবা মুকলি কৰা হৈছিলে কিন্তু 2025 চনলৈকে হয়তো ইয়াক তেনেকুৱা কোনো ইসরায়েলৰ পৰিকল্পনা নাছিল যে ইসরায়েলে ইয়াক নিজৰ ডিফেন্স সিষ্টেমত নিজৰ প্ৰতিৰক্ষাত অন্তৰ্ভুক্ত কৰিব কিন্তু শেহতীয়াকৈ হামাছৰ যি বৰ্বৰতা ইসরায়েলৰ ওপৰত তাৰ পৰিপ্ৰেক্ষিতত ইসরায়েলে হয়তো নিজৰ নিৰ্ধাৰিত সময়তকৈ পূৰ্বে আইরন বিম ব্যৱহাৰ কৰিব নেকি এই ধৰণৰ চৰ্চা সেইবাবে আৰম্ভ হৈছে হামাছৰ ওপৰত ইসরায়েলে এয়াৰ ষ্ট্ৰাইক কৰি আছে কিন্তু হামাছেও ক'ৰবাত নহয় ক'ৰবাত যি এক আক্ৰমণাত্মক ৰূপ ধাৰণ কৰি আছে তাৰ পৰিপ্ৰেক্ষিতত আইরন বিমৰ কথা বাৰুকৈ চৰ্চিত হৈছে ছ'চিয়েল মিডিয়াতো এই খবৰ বা এই গোটেইখিনিক লৈ চৰ্চা অব্যাহত আছে যোৱা বছৰ জুলাই মাহত আইরন বিমৰ পৰীক্ষা কৰিছিলে টেষ্ট লঞ্চ কৰিছিলে ইসরায়েলে আৰু তেতিয়া দেখা গৈছিলে যে এই আইরন বিমে মৰ্টাৰ ৰকেট এণ্টি টেংক মিছাইলছ এইবোৰ ইণ্টাৰচেপ্ট কৰিবলৈ কাৰ্যক্ষম হৈছিল খুব সুন্দৰকৈ হৈছিল আৰু হয়তো সকলো ঠিকে থাকে থাকিলে পৰ্যায়ক্ৰমে 2025 মানত হয়তো ইসরায়েলৰ ডিফেন্সত বা ইসরায়েলৰ প্ৰতিৰক্ষা বিভাগত ইয়াক সংযোজিত কৰা হ'লহেঁতেন কিন্তু সময়তকৈ পূৰ্বে ইসরায়েলে ব্যৱহাৰ কৰিব নেকি আইরন বিম সেই কিছু প্ৰসংগ আহি পৰিছে এতিয়া আইরন বিমে কেনেকৈ কাম কৰে বা ই কি সেই কিছু কথা আপোনালোকক জনাম যে আইরন বিম আইরন ডোমৰ কথা আপুনি জানে ইসরায়েলক আকাশমাৰ্গেৰে এয়াৰ ডিফেন্স সিষ্টেম এৰিয়েল ডিফেন্স সিষ্টেম আকাশমাৰ্গেৰে যিকোনো ৰকেটৰ যদি আক্ৰমণ হয় তেতিয়াহ'লে আইরন ডোমে ইসরায়েলক সেয়া সুৰক্ষা দি আহিছে আজিৰ কথা সেয়া নহয় আইরন ডোম ইসরায়েলৰ এই বিশেষ যি ডিফেন্স সিষ্টেম ইয়াৰ গোটেই বিশ্বজুৰি চৰ্চিত বা গোটেই বিশ্বতে এটা নাম আছে ইসরায়েলৰ ডিফেন্সৰ গোটেই বিশ্বত এটা নাম আছে কিন্তু আইরন বিমে কেনেকৈ অধিক শক্তিশালী কৰিব ইসরায়েলক আৰু আইরন ডোমক আৰু কেনেকৈ মজবুতি দিব আৰু কেনেকৈ শক্তি দিব সেই বিষয়টোক লৈ সময়ে সময়ে কিছু চৰ্চা চলি আহিছে আৰু যদি আইরন বিমৰ আমি পাৰ্টিকুলাৰলি কথা কিছুমান কম আইরন বিম হৈছে এটা হাই এনাৰ্জি লেজাৰ ওয়েপন সিস্টেম আৰু ইয়াক এই ধৰণে ডিজাইন কৰা হৈছে যে ই বিভিন্ন ধৰণৰ যি থ্ৰেট যি ভাবুকি যেনে ৰকেট আৰ্টিলাৰী মৰ্টাৰ ইউ এ ভি এয়া বহু আঁতৰৰ পৰা সেয়া কিছু কিলোমিটাৰ দূৰলৈকে ভালে কিছু কিলোমিটাৰ দূৰলৈকে ই ইণ্টাৰচেপ্ট কৰিব পাৰে ধৰা পেলাব পাৰে আৰু সেই অনুসৰি ই কাৰ্যক্ষম হৈছে ইয়াৰ কাৰ্যক্ষমতা কিমান সেয়া হয়তো ইয়াক যেতিয়া কাৰ্যক্ষেত্ৰত বা যুদ্ধক্ষেত্ৰত ব্যৱহাৰ কৰিব ইসরায়েলে তেতিয়া হয়তো আৰু ভালদৰে পোহৰলৈ আহিব কিন্তু ইয়াৰ সময়ে সময়ে যিসকল মিলিটাৰী এক্সপাৰ্ট ইয়াৰ কিছু এডভান্টেজ কিছু ডিছএডভান্টেজৰ কথাও তেওঁলোকে কৈ আহিছে এডভান্টেজেছ যেনে ই অধিক শক্তিশালী কৰিব আইরন ডোমক ই নিজাকৈ কিমান কাম দিয়ে কিন্তু আইরন ডোমক ই আৰু অধিক মজবুতি দিব যি এৰিয়েল আকাশমাৰ্গৰ যি সুৰক্ষা ইসরায়েলক অধিক সুৰক্ষা ই দিব আৰু ই কেনেকৈ কাম কৰে ই আচলতে নামটোতে গোটেইখিনি কথা লুকাই আছে পাৱাৰফুল লেজাৰ ৱেপন চিষ্টেম এটা আৰু ই লেজাৰ বেছড এটা যি চিষ্টেম ইয়াক এটা অন্যতম শক্তি বুলিও অভিহিত কৰা হৈছে কিন্তু লগতে যি এডভান্টেজখিনিৰ কথা কোৱা হৈছে সেয়া এই ধৰণৰ যে ই খুব কষ্ট ইফেক্টিভ আইরন ডোমত য'ত যিমান টকা খৰচ হ'ব কম খৰচতে কম ব্যয়তে আইরন বিমে কিছু কাম কৰি দেখুৱাবলৈ সক্ষম হ'ব ইয়াৰ সমান্তৰালকৈ ই তুলনামূলকভাৱে সৰু
আৰু সহজে ইয়াক এফালৰ পৰা আন এফাললৈ মুভ কৰিব পৰা যায় সেই ক্ষেত্ৰত ইয়াৰ এটা অধিক এডভান্টেজ এটা আছে রাফাল এডভান্স ডিফেন্স সিস্টেমে এই আইৰন বিমক বা ডিৰেক্টেড এনার্জি ওয়েপন বিধক তৈয়াৰ কৰিছিলে আৰু ইয়াক বিভিন্ন এক্সপার্টে কোৱা ধৰণে ই কোঅর্ডিনেটেড হিচাপে ই অধিক কার্যক্ষম হব কিন্তু লগতে ইয়াৰ যি ডিসএডভান্টেজৰ কথা কোৱা হৈছে সেয়া এই ধৰণৰ যে আইৰন বিমে যেতিয়া কাম কৰে যেতিয়া কাৰ্যক্ষেত্ৰত ইয়াক ব্যৱহাৰ কৰা হ'ব ইয়াত আমাৰ এটমস্ফিয়াৰত আমাৰ বায়ুমণ্ডলত কিমান আদ্ৰতা আছে বা কিমান পানীৰ ভাৱ আছে ময়েশ্চাৰ কিমান আছে সেই বিষয়টোৱে ইয়াক ইয়াৰ কাৰ্যক্ষমতাৰ ওপৰত কিছু প্ৰভাৱ পেলায় আৰু প্ৰায় যেতিয়া যদি এটমস্ফিয়াৰিক ময়েশ্চাৰ যদি বেছি হয় তেতিয়াহ'লে সি যিমান দূৰ বা যিমান কাৰ্যক্ষম হ'ব পাৰে সেইখিনি তাত কিছু অকণমান প্ৰভাৱ পৰা বুলি বিশেষজ্ঞ একাংশই দাবী কৰি আহিছে কিন্তু ইয়াৰ আন এটা যি এডভান্টেজ হৈছে সেয়া হৈছে যে ই খুব ফ্লেক্সিবল যদি ইয়াৰ সৈতে আইৰন ডোম মিছাইল ডিফেন্স ছিষ্টেমৰ সৈতে যদি ইয়াক লগলগাই একেলগে কাম কৰা যায় ই খুব ফ্লেক্সিবল আৰু ই খুব সহজে ইজৰাইলৰ যি প্ৰতিৰক্ষা বিভাগক বা ইজৰাইলৰ যি গোটেই প্ৰতিৰক্ষা ক্ষেত্ৰখনত বহুখিনি মজবুতি বা শক্তি ই প্ৰদান কৰিব কিন্তু এডভান্টেজেছ ডিছএডভান্টেজেছ যিয়েই নহওক শেহতীয়াকৈ চৰ্চাটো এই ধৰণেই চলিছে যে আইৰন ডোম আছে ইজৰাইলৰ হাতত কিন্তু 2025লৈকে নৰ ইজৰাইলে যদি এই এতিয়ালৈকে 10 দিন হৈছে হামাছৰ বিৰুদ্ধে ইজৰাইলৰ যুদ্ধখনৰ এই যুদ্ধ যদি দীঘলীয়া হৈ গৈ থাকে হামাছে যিধৰণে আক্ৰমণাত্মক ৰূপ এতিয়া ধাৰণ কৰি আছে লেবাননৰ দিশৰ পৰা ইজৰাইললৈকে আহিছে ভাবুকি তেনে পৰিপ্ৰেক্ষিতত হয়তো ইজৰাইলে আইৰন ডোমৰ উপৰিও ব্যৱহাৰ কৰিব পাৰে আইৰন বিম আৰু ইয়াকে লৈ এতিয়া গোটেই বিশ্বজুৰি চলিছে খুব চৰ্চা